ছাত্ৰ ছাত্ৰীসকল তোমালোকক পুনৰ AECC যিখন ইংলিছ লেংগুৱেজ এণ্ড কমিউনিকেশ্যন স্কিল আছে সেই পেপাৰখনৰ তোমালোকৰ যিটো ছেকেণ্ড ইউনিট স্পিকিং স্কিলছ তাৰ ডায়লগ যিটো টপিক ডায়লগৰ ওপৰত কেইটামান কুৱেশ্যন এনচাৰ মই দিবলৈ লৈছোঁ। আগত তোমালোকক ইণ্টাৰভিউ গ্ৰুপ ডিছকাশ্যন বা ইফেক্টিভ কমিউনিকেশ্যনৰ ওপৰত অলৰেডি কিছুমান কুৱেশ্যন এনচাৰ তোমালোকক কৰি দিয়া হৈছে, তোমালোকে পাইছাই চাগে। যিহেতু তোমালোকৰ 4টা ইউনিটৰ প্ৰত্যেকটো ইউনিটৰ পৰা 20 মাৰ্কছ আহিব সেইটো তোমালোকে সকলোৱে গম পাইছে। গতিকে 4টা ইউনিট ভালকৈ গুৰুত্ব দি পঢ়িব লাগিব আৰু মাৰ্কছটো তোমালোকে গম পাইছাই যে তোমালোকে 4টা কুৱেশ্যন আহিব, তোমালোকৰ কম্পালচৰি 4টা কুৱেশ্যন কৰিব লাগিব, 5 মাৰ্কছৰ আহিব। গতিকে ইয়াত তোমালোকৰ কেইবাটাও টপিক দিয়া আছে আৰু প্ৰতিটো টপিকেই তোমালোকে বস্তুখিনি ভালকৈ চাব লাগিব। সেই টপিকখিনিৰ ওপৰত নিৰ্ভৰ কৰি তোমালোকৰ কুৱেশ্যন এনচাৰ আহিব। গতিকে ডায়লগ টপিকটোৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰ হয় তাৰ ওপৰত মই কেইটামান কুৱেশ্যন এনচাৰ তোমালোকক কৰি দিছোঁ, তোমালোকে চাই যাবাচোন। যিহেতু তোমালোকক যিকোনো এটা কুৱেশ্যন কৰোঁতে 5 মাৰ্কছেই মেক্সিমাম হ'ব আৰু সেই মাৰ্কছটো তোমালোকৰ 2+3 বা 3+2 এনেকুৱা ধৰণে ভাগ কৰি দিব পাৰে। গতিকে প্ৰথমৰ যিটো ডেফিনেশ্যন দিছোঁ হোৱাট ইজ ডায়লগ, ডায়লগ বুলি তোমালোকক 5 নম্বৰ অকলে নিদিব পাৰে। হোৱাট ইজ ডায়লগ লগতে কিবা এটা দি দিব পাৰে, হোৱাট আৰ দ্য এছেঞ্চিয়েল অফ এ গুড ডায়লগ তাত লগত লগাই দিব পাৰে। মই কুৱেশ্যনটো তোমালোকক তেনেকুৱা ধৰণে ছেটিং কৰি দিয়া নাই, জাষ্ট কুৱেশ্যনটো মিলাই তোমালোকক দি দিছোঁ। যদি তোমালোকক নম্বৰটো কমকৈ দিয়া ডায়লগৰ ওপৰত 2 নম্বৰ দিয়ে, গোটেই কথাখিনি মই যিমানখিনি তোমালোকক লিখাই দিছোঁ গোটেইখিনি নিলিখিলেও হ'ব, তাৰ ভিতৰত তোমালোকে চিলেক্টেড 3টামান লাইন লিখিলেই হ'ব। এতিয়া ডায়লগ বুলি ক'লে আমি কি কৰোঁ? দ্য অক্সফৰ্ড লাৰ্নাৰ্ছ ডিকশ্যনেৰী ডিফাইন ডায়লগ এজ কনভাৰ্চেশ্যন ইন এ বুক, play or film, movie, and a formal discussion between two groups or countries, especially when they are trying to solve a problem and a disagreement, etc. A dialogue is just a conversation. It is a talk between two or more persons. The conversation can take place on general matters or some specific issues. It is a participatory process in which a minimum of 2 persons take part. It can also take the form of literary work in the which the characters are represented as conversing play are written in dialogues. এতিয়া ডায়লগটো আমি সকলোৱে জানো, আমি কথা কৈ থাকোঁ, দুজন ব্যক্তিৰ মাজত কথা হয়, তোমালোকৰ মা দেউতাৰ লগত, তোমাৰ মা দেউতাৰ লগত কথা হয়, যাৰ লগত দুজন ব্যক্তিৰ লগত যেতিয়া আমি কথা কওঁ, আমি যিখিনি ইন জেনেৰেল কথা পাতোঁ সেই কথাখিনিকে আমি ডায়লগ হিচাপে ব্যৱহাৰ কৰোঁ। ঘৰুৱা কথাত ৰাতিপুৱা উঠিলানে, ভাত খালানে, গুড মৰ্ণিং, হাউ আৰ ইউ, আই এম ফাইন। গতিকে এনেকুৱা ধৰণৰ কিছুমান যিখিনি আমি কনভাৰ্চেশ্যন কৰোঁ দুজন ব্যক্তিৰ মাজত সেই কথাখিনিকে আমি ডায়লগ আকাৰে ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে এইখিনিকে আমি ডায়লগ বুলি ইন জেনেৰেলি ক'ব পাৰোঁ। গতিকে লিখিতভাৱে তোমালোকে কেনেকৈ লিখিবা সেই কথাখিনি তোমালোকে চাই ল'বা। যদি 2 নম্বৰ দিয়ে, মাৰ্কছটো 2 মাৰ্কছৰ ভিতৰত হয়, তেতিয়া তোমালোকে অকণমান কথাখিনি চমুৱাই দিলেই হ'ব। তাৰপাছত তোমালোকে আহিব পাৰে হোৱাট আৰ দ্য এছেঞ্চিয়েল অফ গুড ডায়লগ, মানে কি এছেঞ্চিয়েল থাকিব লাগে, ইয়াৰ প্ৰয়োজনীয়তা কি হ'ব পাৰে। তেনেকুৱা ধৰণে ক'বলৈ গ'লে আমি এনেকুৱা ধৰণে ক'ব পাৰোঁ, দ্য লেংগুৱেজ মাষ্ট বি colloquial but geometrically correct. It must not be literary or bookish. It should follow usages. All this may not be an easy task for the foreigner to achieve, but a close and intelligent observation of the language will help a lot in writing an attractive dialogue. Next to hobo B2 the talks of different persons taking part in a dialogue must throw light on their individual character or personality. An educated must talk differently from an illiterate person. A teacher must talk like a teacher, a student like a student, and so on. গতিকে এজন টিচাৰে বা এজন এডুকেটেড মানুহে এজন মানুহৰ লগত কেনেকুৱা ধৰণে কথা আচৰণ কৰিব বা ইলিটাৰেট মানুহৰ লগত কেনেকুৱা ধৰণে কৰিব, সেই গোটেই কথাখিনি কি হয় সেই তেওঁলোকৰ নিজৰ বিহেভিয়াৰৰ ওপৰত ডিপেণ্ড কৰিব আৰু কথাখিনি ষ্টাইলটো বা তেওঁ কথা কোৱাৰ সুৰটো বেলেগ ধৰণৰ হ'ব পাৰে। নেক্সট দ্যাট C2 হ'বগৈ। C2 কি দিয়া আছে?
The thoughts of the speaker should be expressed in easy and natural way in a logical order so that the dialogue read like a real conversation. গতিকে ডায়লগটো এনেকুৱা ধৰণৰ হ'ব লাগে তেওঁ মনত যিটো মনত ভাবি আছে সেই কথাখিনি এক্সপ্ৰেছ কৰিব পৰাকৈ ইজি আৰু নেচাৰেল ৱেত যাতে আমি বাক্যখিনি ক'ব পাৰোঁ তেনেকুৱা ধৰণৰ এটা কনভাৰচেশ্যন কথোপকথন হ'ব লাগে যে যিখিনি কথা পতা হৈছে সেই কথাখিনি যে ৰিয়েল হয় সেই তেনেকুৱা ধৰণৰ এটা কেৰেক্টাৰ থাকিব লাগে সেইখিনি হৈছে গুড ডায়লগৰ এছেঞ্চিয়েল এটা কেৰেক্টাৰ গতিকে এনেকুৱা ধৰণৰ কেইটামান এছেঞ্চিয়েল কেৰেক্টাৰ থাকিব লাগে তাৰ উপৰিও আমাক কেতিয়াবা আহিব পাৰে হোৱাট আৰ দ্য ষ্টেপছ ইনভলভ ইন এ ডায়লগ ৰাইটিং এতিয়া ডায়লগ ৰাইটিঙৰ কাৰণে কি হয় বহুতখিনি কথা আহি যায় যে কেনেকুৱা ধৰণৰ ডায়লগ ৰাইটিং কৰিব লাগিব কোনোবা এখন চিনেমা বনাবলৈ বা কোনোবা এখন মুভি বনাবলৈ কেনেকুৱা ধৰণৰ ডায়লগ দিব লাগিব গতিকে সেই ডায়লগখিনি দিবৰ কাৰণে কি কৰিব লাগে যে এটা ডায়লগটো যিহেতু এটা ইমাজিনেশ্যন এটা ইমাজিন কৰি লয় এ ডায়লগ কেন বি প্ৰিপেয়াৰ্ড purely from imagination. It can also based on some given prose, passage, narrative and descriptive in nature. It may take the form of discussion on a reflective or a serious subject. The steps involved in dialogue written are গতিকে ইয়াত এনেকুৱা ধৰণৰ কথা কৈছে যে যিহেতু ডায়লগ কোনোবা এখন চিনেমা বনাবৰ কাৰণে যিজন প্ৰডিউচাৰ হয় যিজনে চিনেমাখনৰ ডায়লগ লিখিব তেওঁ এটা ইমাজিনেশ্যন তেওঁ এটা কল্পনা কৰিব সেই কল্পনা কৰি তেওঁ কাহিনীৰ মাজত বাস্তৱধৰ্মী হোৱাকৈ ৰিয়েলিষ্টিক হোৱাকৈ তেওঁ ডায়লগখিনি তাত অন্তৰ্ভুক্ত কৰিব ইনক্লুড কৰিব যাতে সেই ডায়লগখিনিয়ে কি হয় যিখিনি কথা তেওঁ উপস্থাপন কৰিব বিচাৰিছে প্ৰেজেণ্ট কৰিব বিচাৰিছে সেইখিনি যেন সঁচা সেই কথাটো জানিব লাগিব এতিয়া প্ৰথম ষ্টেপটো কি হ'ব ফাৰ্ষ্ট অফ অল উই শুড ডিচাইড অন দ্য ছাবজেক্ট অফ দ্য ডায়লগ we intend to write and then the character or peculiarity we would give to the individual speakers their arguments requests observation etc. এতিয়া কি হৈছে প্ৰথমতে আমি ডিচাইড কৰিব লাগিব ছাবজেক্টটো কি ছাবজেক্টৰ ওপৰত লিখিছে কমেডি হয়নে যদি কিবা নাটক এখন লিখিবলৈ লৈছে ড্ৰামা এখন কমেডি হয়নে তোমাৰ ৰোমেণ্টিক হয়নে ট্ৰেজেডি হয় সেইটো কি বেছ হ'ব সেই বেছটোৰ ওপৰত নিৰ্ভৰ কৰিব আৰু সেই বেছটোৰ ওপৰত নিৰ্ভৰ কৰি কি হ'ব ডায়লগবোৰ লিখা হ'ব গতিকে এনেকুৱা ধৰণৰ কিছুমান বেছ থাকিব গতিকে ষ্টেপবোৰ বৰ দীঘলকৈ দিয়া আছে গোটেইখিনি যে কমপ্লিটলি লিখিব লাগিব এনেকুৱা কথা নাই তোমালোকে বস্তুখিনি বুজি ল'বা বুজি লৈ বস্তুখিনি তাত লিখিবলৈ চাবা যিহেতু লাষ্টত দিছে যে উই শুড অলছ' এভইড এডিং আৱাৰ অ'ন মেটেৰিয়েলছ টু আৱাৰ ডায়লগ যেহেতু কি কৰা হয় ডায়লগখিনিত যিখিনি বস্তু লিখা হয় সেই মিলাওঁতে কিছুমান বস্তু নিজৰ চইচৰ পৰা মিলোৱা হয় while basing our dialogue on a written passage or given suggestions we should see that we do not leave our any meaningful portion of the text or the suggestions we should also avoid adding our own materials to our dialogue গতিকে ডায়লগত সেই কথাখিনি মনত ৰাখিব লাগিব মন দিব লাগিব কোনখিনি কথাই ৰিয়েলিষ্টিক হয় আৰু গোটেই বস্তুখিনি সকলোৰে ছাজেশ্যন টাইপত আমি এটা মেছেজ দিয়া টাইপত আমি ডায়লগখিনি লিখিব পৰা যায় গতিকে সেইটোৰ ওপৰত এটা গুড ষ্টেপ হয় লিখিবৰ কাৰণে কি মানে ষ্টেপ ল'ব লাগে ছেকেণ্ড ষ্টেপটো হ'বলৈ হ'লে দ্য কনভাৰচেশ্যন শুড বি ডিষ্ট্ৰিবিউটেড প্ৰপৰ্চনেটলি among the different character or speakers. No speaker should be allowed to monopolize the talk which must not should like a classroom lecture or a public speech. এতিয়া কনভাৰচেশ্যন যিটো হ'ব এতিয়া যদি আমি নাটক এখন চাই আছোঁ এখন চিনেমা চাই আছোঁ সেই চিনেমাখন এনেকুৱা ধৰণৰ হ'ব নালাগে যে আমাৰ ক্লাছত এটা লেকচাৰ বুজাই আছে এজন টিচাৰে পঢ়াই আছে বা কোনোবা এজনে এটা স্পীচ দি আছে সেনেকুৱা ধৰণৰ হ'ব নালাগিব গতিকে ডায়লগবোৰ বা যিখিনি তাৰ কথোপকথন থাকিব সেই কথোপকথনখিনি এনেকুৱা ধৰণৰ হ'ব লাগিব এটা ৰিয়েলিষ্টিক ধৰণৰ হ'ব লাগিব আৰু যিখিনি আমাৰ মনত সাজ বহাব লাগিব আমি গোটেই বস্তুখিনিৰ ভিতৰত যিহেতু চিনেমা এখন চাই থাকিলে আমি চিনেমাখনৰ ভিতৰত কমপ্লিটলি সোমাই যাওঁ গতিকে সেনেকুৱা ধৰণৰ কথাখিনি আহিব লাগিব তাৰপাছত আমি 3 নম্বৰতে যিটো ক'বলৈ গৈছোঁ সেইটো ক'বলৈ হৈছে introduction of variety of the dialogue will add favor to it varieties of dialogue can be achieved by occasional introduction of the questions and counter questions গতিকে এনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যন আহিব পাৰে আমি
ইন্ট্ৰডাকশ্যনটো কেনেকুৱা ধৰণৰ হ'ব ডায়লগৰ, আমি লাষ্টৰ ফালে কি চেঞ্জ কৰিম, সেই গোটেই কথাখিনি ইয়াৰ ওপৰত নিৰ্ভৰ কৰিব। নেক্সট আমাৰ চিম্পল শ্বৰ্ট চেণ্টেন্স শুড বি ইউজ, ইভেন এ ছিংগুল ৱৰ্ড মে বিকম ভেৰি এক্সপ্ৰেছিভ। এতিয়া কি হৈছে, আমি যেতিয়া ডায়লগ ব্যৱহাৰ কৰিবলৈ হয়, ডায়লগখিনি খুব বেছি দীঘলীয়া যদি বাক্য কৰে তেতিয়া সেই ডায়লগখিনি বেছি ফুটি নুঠে। গতিকে যিখিনি ডায়লগ বনোৱা হয় চিনেমা এখন বনাবৰ কাৰণে বা কোনোবা নাটক এখন বা ড্ৰামা এখন কৰিবৰ কাৰণে, তাৰ ডায়লগবোৰ চিম্পল চেণ্টেন্স হ'ব লাগে আৰু এক্সপ্ৰেছ কৰিবলৈ বহুত সুবিধা হয়। গতিকে এনেকুৱা ধৰণৰ কিছুমান ষ্টেপ আছে যিখিনি ষ্টেপ ফ'ল' কৰিব লাগে যাতে আমি ডায়লগ ৰিটেনত সহায় হয়। এতিয়া কেতিয়াবা তোমালোকৰ পৰীক্ষাত আহি গৈছে, 2022 চনত আহিছে, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে যে ইউ আৰ ৰীতা, ধৰি লোৱা তুমি ঋতু, ইউ আৰ ঋতু, প্ৰিপেয়াৰিং ফৰ আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন এক্সামিনেশ্যন, ৰাইট দ্য ডায়লগছ বিটুইন ইউ এণ্ড ইউৰ ফ্ৰেণ্ড ৰঞ্জন অন ইউৰ প্ৰিপেৰেশ্যন ফৰ দ্য এনচিয়ৰিং APSC এক্সামিনেশ্যন। গতিকে কুৱেশ্যনটো এনেকুৱা ধৰণে আহিছে, মানে এইটোৱে যে একজেক্টলি দিব কথা নাই, ইয়াৰ অকণ বেলেগ ধৰণেও যদি দি দিয়ে, কথাখিনি কেনেকুৱা ধৰণে তোমালোকে কথোপকথন কৰিবা। এতিয়া তোমালোকক এইটো যিহেতু 22 চনত আহি গৈছে কুৱেশ্যনটো, গতিকে এনেকুৱা ধৰণৰ ৰিলেটেড তোমালোকৰ কুৱেশ্যন অহাৰ সম্ভাৱনীয়তা থাকে। গতিকে এনেকুৱা ধৰণে তোমালোকে বনাবলৈ চাবা। এতিয়া ইয়াত কুৱেশ্যনটোত কৈছে যে তোমাক ঋতু বুলি ধৰি লৈছে আৰু তুমি ৰঞ্জনৰ লগত তুমি APSC এক্সাম দিবৰ কাৰণে প্ৰিপেয়াৰ হৈছে, আৰু সেই প্ৰিপেৰেশ্যনত তুমি কেনেকুৱা হৈছে সেই প্ৰিপেৰেশ্যনটোৰ কথা তুমি নিজৰ ফ্ৰেণ্ড ৰঞ্জনৰ লগত কথোপকথন কৰিছা, আৰু সেই কথোপকথনখিনি কেনেকুৱা হ'ব সেই কথাখিনি তুমি এতিয়া ইয়াত লিখি দিব লাগে। এতিয়া ইয়াত আমি প্ৰথমে কি কৰিম, হাই হেল্ল' সেইটোৱে কৰিম। ঋতুৱে কি ক'ব, হেল্ল' ৰঞ্জন, হাউ আৰ ইউ, হাউ ডু ইউ ডু। ৰঞ্জনে কৈছে আই এম ফাইন থেংক ইউ, হোৱাই আৰ ইউ লুকিং ছ' টেন্স, তুমি কি ইমান টেন্সত কি কাৰণে আছে, তোমাক কিমান টেন্স যেন বা চিন্তনীয় যেন কি কাৰণে লাগিছে। ঋতু একচুৱেলি আই এম প্ৰিপেয়াৰিং ফৰ আ এনচিয়ৰিং APSC এক্সামিনেশ্যন, আই এম ৱৰিড এবাউট মাই চইচ অফ ছাবজেক্ট ফৰ এক্সামিনেশ্যন। তুমি ক'বা যে নিজৰ ছাবজেক্ট চুজ কৰিবলৈ দিগদাৰ হৈছে। গতিকে ইয়াত একেখিনি কথা যে এজে হ'ল লিখিব লাগিব এনেকুৱা কথা নাই, ইয়াতো তোমালোকে কথাখিনি অলপ বদলাই নিজৰ মতেও লিখিব পাৰা। কিন্তু বস্তুটো তোমালোকে এনেকৈ ধৰণে যদি পঢ়ি যোৱা, প্ৰিপেয়াৰ কৰা, যিকোনো ধৰণৰ এনেকুৱা ধৰণৰ যদি কুৱেশ্যন আহে তোমালোকে লিখিবলৈ সুবিধা হ'ব, লিখিব পাৰিবা। এতিয়া ৰঞ্জনে ক'ব হোৱাট ছাবজেক্ট হেভ ইউ চুজ, হোৱাট ৱেৰ ইউৰ ছাবজেক্ট ইন গ্ৰেজুৱেশ্যন, তোমাৰ গ্ৰেজুৱেশ্যনত কি ছাবজেক্ট আছিলে। গতিকে এনেকুৱা ধৰণে তেওঁ ৰঞ্জনে কুৱেশ্যনটো কৰিব। গতিকে ৰঞ্জনক সেইটো তেতিয়াহ'লে আমি উত্তৰটো দিব লাগিব। তেতিয়া ৰঞ্জনে ক'ব, ঋতুক ক'ব আই হেভ চুজেন ছ'চিয়'লজি এজ মাই ছাবজেক্ট, আই গ্ৰেজুৱেট উইথ মেজৰ ইন ইংলিছ লিটাৰেচাৰ এণ্ড therein lies my problems, so the optional subject for preliminary examination do not have English literature as a subject. I had sociology as one in my minor subject in graduation and I must choose it, and I also had political science. I am thus doubt as to whether I should have choose political science instead of. গতিকে তাৰ যিহেতু পলিটিকেল ছায়েন্স ছ'চিয়'লজি আছিলে, দুইটা ছাবজেক্টৰ মাজত কনফিউজন হৈছে কোনটো ছাবজেক্ট ল'ব। ৰঞ্জনে ক'লে অফ ইনষ্টিড অফ ছ'চিয়'লজি, ৰঞ্জন ইউ হেভ অলৰেডি চুজেন ইউৰ ছাবজেক্ট এজ ছ'চিয়'লজি, ছ' ডু নট থিংক মাষ্ট এণ্ড প্ৰিপেয়াৰ একৰ্ডিংলি, হাউ ইজ ইউৰ প্ৰিপেৰেশ্যন। গতিকে ৰঞ্জনে কৈছে যে যিহেতু তুমি ছ'চিয়'লজি চুজ কৰিলাই অলৰেডি, গতিকে ইমান চিন্তা কৰি থাকিব প্ৰয়োজন নাই, তুমি ভালকৈ পঢ়ি যোৱা। সেই কথাখিনিকে তোমাৰ নিজৰ ভাষাটো তুমি অলপ বদলাইও লিখিব পাৰা। গতিকে এনেকুৱা ধৰণে কনভাৰ্চেশ্যনটো দুইজনৰ মাজত, ঋতু আৰু ৰঞ্জনৰ মাজত হৈছে। APSC পৰীক্ষাটো কেনেকৈ প্ৰিপেৰেশ্যন হৈছে, কি হৈছে, সেই কথাখিনিক তোমালোকে বাক্য আকাৰে লিখিব লাগিব। যিহেতু 5 মাৰ্কছৰ আহিব, ইয়াত যথেষ্ট দীঘলকৈ দিয়া আছে। প্ৰতিটো কথাই যে গোটেইখিনি কথা এজে হ'ল লিখিব লাগিব এনেকুৱা কথা নাই। তোমালোকে ইয়াত দুই এটা বস্তু সলনি কৰি অলপ নিজৰ ভাষাটো লিখিব পাৰা, অলপ চিম্পল চেণ্টেন্সতো লিখি দিব পাৰা। গতিকে লাষ্টৰ ফাললৈ ৰঞ্জনে কৈছে যে ৰঞ্জন, ইট ছিমছ লাইক ইউ আৰ ছিনচিয়াৰ ইন ইউৰ ইফৰ্টছ, ইউৰ ৱৰিড আৰ আনফাউণ্ডেড, জাষ্ট কিপ ইউৰ ক্লেইম এণ্ড গিভ ইউৰ বেষ্ট। গতিকে এইটো ইয়াত দিয়া হৈছে। তাৰপিছত তোমালোকে এইটো কৰিবা,
লাষ্টত ঋতু এনেকৈ ধৰণে ক'ব ঋতু থেংক ইউ ফৰ ইয়'ৰ পেচেণ্ট হিয়াৰিং এণ্ড ছাপোৰ্টিং ছাজেশ্যন ৰঞ্জন থেংক ইউ মষ্ট ৱেলকাম আই উইচ ইউ গুড লাক গতিকে ইয়াত ক'ব ঋতু ক'ব যে থেংক ইউ লাষ্টতো আমি সদায় থেংক ইউ উইচ ইউ গুড লাক গতিকে এনেকুৱা ধৰণে তোমালোকে সেই কথাখিনি সামৰণি মাৰিবা ইয়াত বাক্যটো যিহেতু তেওঁ ধুনীয়াকৈ এটা ছাজেশ্যন দিছে ফ্ৰেণ্ডৰ লগত কথা পাতোঁতে গতিকে কথাখিনি এনেকুৱা ধৰণে তোমালোকে প্ৰিপেয়াৰ কৰিবা যাতে এনেকুৱা ধৰণৰ যদি কিবা কুৱেশ্যন আহে তোমালোকৰ কৰিবলৈ সহজ হয় লগতে কেতিয়াবা তোমালোকৰ এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে হোৱাট আৰ দ্য ডিফাৰেঞ্চ বিটুইন মনোলগ এণ্ড soliloquy গতিকে ডিফাৰেঞ্চ বিটুইন মনোলগ এণ্ড soliloquy বুলি ক'লে আমি এনেকুৱা ধৰণে ক'ব পাৰোঁ মনোলগ ইজ ডিৰাইভ ফ্ৰম গ্ৰীক ৱৰ্ড মনোজ হুইচ মিনছ এল'ন অৰ ছিংগল এণ্ড লগোজ মিনছ স্পীচ এণ্ড soliloquy is derived from two Latin words solus meaning alone and loqui meaning speech আমি মনোলগত আমি ক'ব পাৰোঁ মনোলগ ইজ এ স্পীচ গিভেন বাই এ ছিংগল পাৰ্চন টু আনাদাৰ কেৰেক্টাৰ প্ৰেজেণ্ট দেয়াৰ অৰ টু দ্য অডিয়েন্স এণ্ড soliloquy is a speech that one gives to oneself. There can be two types of audience, the real audience and audience within the play. In soliloquy, there is no audience except the audience sitting in the theater and watching the play. গতিকে এনেকুৱা ধৰণে ডিফাৰেঞ্চটো চিম্পলি তোমালোকে মনত ৰাখিব পাৰা যদি এনেকুৱা ধৰণৰ ডিফাৰেঞ্চটো মনত ৰাখা দুইটাৰ মাজত ডিফাৰেঞ্চ আহিলেও তোমালোকে কুৱেশ্যনটো কৰিব পাৰিবা মনত ৰাখিলে আৰু অকল মনোলগৰ বিষয়ে লিখিবলৈ আহিলেও তোমালোকে লিখিব পাৰিবা আৰু soliloquy বিষয়ে যদি লিখিবলৈ আহে তোমালোকে লিখিব পাৰা খুব চিম্পলকৈ দিয়া হৈছে কথাখিনি তোমালোকে মনত ৰাখিবলৈ চেষ্টা কৰিবা কেইটামান কুৱেশ্যন তোমালোকক এনেকুৱা ধৰণে দিলোঁ তোমালোকে চাবা আশা কৰোঁ তোমালোকৰ সুবিধা হ'ব যদি কিবা বুজি নোপোৱা মোক জনাবা গতিকে এজ এ হ'ল মই লাইন বাই লাইন প্ৰতিটো পইণ্ট পঢ়ি দিয়া নাই কথাখিনি তোমালোকক যিহেতু দিছোঁৱেই তোমালোকে ভালকৈ লিখি ল'বা আৰু পঢ়ি ল'বা কিবা যদি বুজি নোপোৱা মোক সুধিবা আৰু যিহেতু তোমালোকৰ পৰীক্ষালৈ বেছি দিন নাই সকলোৱে পঢ়িবলৈ আৰম্ভ কৰা আৰু বাৰে বাৰে কৈ আছোঁ যিহেতু তোমালোকৰ 4টা ইউনিট আছে 4টা ইউনিটৰ কিন্তু প্ৰত্যেকটো ইউনিটতে তোমালোকে সম্পূৰ্ণ সমানে গুৰুত্ব দিব লাগিব যিহেতু প্ৰত্যেকটো ইউনিটৰ পৰাই তোমালোকৰ 20 মাৰ্কছকৈ আহিব 5 মাৰ্কছৰ তোমালোকৰ 4টা কুৱেশ্যন কৰিব লাগিব গতিকে সকলোৱে ভালকৈ পঢ়া কিবা অসুবিধা হ'লে মোক জনাবা মই তোমালোকক সহায় কৰিবলৈ আগবাঢ়ি আহিম ধন্যবাদ